মাননি বৃদ্ধি হ'ব কৰ্মী সহায়িকা এটা ডাঙৰ প্ৰশ্ন এটা ডাঙৰ প্ৰশ্নবোধক চীন আৰু সেই প্ৰশ্নবোধকৰ চীনৰ উত্তৰ এতিয়াও সঠিক হোৱা নাই হয় কেতিয়া বৃদ্ধি হ'ব বাজেটত কিয় ধৰা নহ'ল অংগনবাদী কৰ্মী সহায়িকাসকলে যিহেতু দীৰ্ঘদিনৰ পৰা তেওঁলোকে আন্দোলন কৰি আছে দাবী জনাই আহিছে কিন্তু এতিয়া কেন্দ্ৰীয় চৰকাৰে বাজেট দাখিল কৰি গ'ল কিন্তু বাজেটত সেই বিষয়ে অকণো উল্লেখ নাথাকিল কিন্তু যদি চাওঁ আমি অংগনবাদী কৰ্মী সহায়িকাসকলে তেওঁলোকৰ কৰ্ম কৰ্ম কিন্তু তেওঁলোকে নিয়াৰিকৈ কৰিবই লাগিব আৰু কৰি গৈছে আৰু আগলৈ ভৱিষ্যতে কৰি যাম বুলি তেওঁলোকে দৃঢ় প্ৰতিজ্ঞ কিন্তু তাৰ বিপৰীতে তেওঁলোকে পাইছে কি তেওঁলোকে পাব লাগে কি তেওঁলোকে নিজৰ প্ৰাপ্যখিনি কৰ্ম কৰি গৈছে বৰ্তমান যি সময়ত এনে এটা গৰম আৰু এই গৰমৰ সময়ত স্কুল কলেজ শিক্ষানুষ্ঠান সকলোখিনি বন্ধ গৰম বন্ধ কিন্তু অংগনবাদী কৰ্মী সহায়িকাসকলৰ তেওঁলোকৰ যিখিনি কৰ্ম আছে তেওঁলোকৰ যি চেণ্টাৰ আছে কিন্তু তেওঁলোকে কেন্দ্ৰলৈ যাবই লাগিব কিয় যাব লাগিব তেওঁলোকে কণ কণ শিশুসকলক ভৱিষ্যতে সু নাগৰিক হিচাপে গঢ় দিয়াত তেওঁলোকে আগভাগ ল'ব লাগিব তেওঁলোকৰ নিজৰ কৰ্ম কৰিব লাগিব আৰু তাৰ বিপৰীতে তেওঁলোকে পাইছে কি তেওঁলোকৰ ঘৰতো এখন ঘৰ আছে তেওঁলোকৰো পৰিয়াল আছে তেওঁলোকৰো সমস্যা আহিছে তো তেনে ক্ষেত্ৰত প্ৰত্যেকটো দিশতে যদি চাওঁ সমস্যাই যদি আহে তেনেহ'লে প্ৰত্যেকটো দিশৰ সমস্যাতে যুঁজিবলৈ হ'লে কিমান টকাৰ প্ৰয়োজন কিমান অৰ্থৰ প্ৰয়োজন প্ৰতিটো খোজতে তো তেনে পৰিস্থিতিত এতিয়া তেওঁলোকৰ অৱস্থা কেনেকুৱা পানী ঠা নচ অৱস্থা পানী ঠা নচৰা অৱস্থা আৰু তেওঁলোকে দীৰ্ঘদিনৰ পৰা তেওঁলোকে সেইখিনি দাবী জনাই আহিছিলে যে তেওঁলোকৰ মাননীটো বৃদ্ধি হ'ব লাগে কিন্তু তেওঁলোকৰ ক্ষেত্ৰত কোনো ধৰণৰ এতিয়ালৈকে ভাল এটা ব্যৱস্থা কৰি দিয়া নাই তেওঁলোকে সকলোখিনি কাম কৰিছে নিয়াৰিকৈ কেন্দ্ৰলৈ গৈ তেওঁলোকে কণ কণ শিশুসকলক ভালদৰে যি কৰিব লগা আছে সেইখিনি কৰি গৈছে কিন্তু তেওঁলোকৰ ঘৰত নিজৰ পৰিয়ালত যদি কোনোবা শিশু আছে নিজৰ ল'ৰা আছে সন্তান আছে তো তেনে ক্ষেত্ৰত তেওঁলোকৰ বাবে কি দিব পাৰিছে তো তেওঁলোকৰ বাবে এটা ভাল খবৰ ওলাব লাগে আৰু তেওঁলোকৰ বাবে অতি শীঘ্ৰে এটা ভাল ব্যৱস্থা কৰি দিব লাগে বুলি মই ভাবোঁ যিহেতু তেওঁলোকে বহুত কষ্টৰ মাজে দিন পাৰ কৰিছে এতিয়া এইহেন গেলা গৰমতো তেওঁলোকে নিজৰ কেন্দ্ৰলৈ যাব লগা হৈছে কামখিনি নিয়াৰিকৈ কৰিছে কিন্তু তেওঁলোকৰ নিজৰ প্ৰাপ্যখিনি পাবৰ বাবে প্ৰাপ্যখিনি পাবৰ বাবে তেওঁলোকে আন্দোলন কৰিবলগীয়া হৈছে দাবী জনাবলগীয়া হৈছে জনাবলগীয়া হৈছে সঞ্চালক মহোদয়ক অৱগত কৰিব লগা হৈছে ইত্যাদি ইত্যাদি এতিয়া যোৱা চচলত তেওঁলোকে দিনে ৰাতিয়ে কষ্ট কৰি ঘৰ একোখনকৈ এৰি তেওঁলোকে কাম কৰিলে সেইখিনি আন্দোলন কৰিলে কিন্তু নিজৰ প্ৰাপ্যখিনি পাব তেওঁলোকে কোনো ধৰণৰ এটা ফলাফল নাপালে তো তেওঁলোকৰ মাননি যাতে অতি সোনকালে বৃদ্ধি হয় বাজেটত কিয় নধৰিলে সেইটো এটা বহুত ডাঙৰ প্ৰশ্ন হ'ব যিহেতু তেওঁলোকে বহুত দিনৰ পৰা আগৰ পৰাই দাবী জনাই আহিছিলে আন্দোলন কৰি আহিছিলে যে মাননি বৃদ্ধি হ'ব লাগে বুলি ত' অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হওক এই যে ডাঙৰ প্ৰশ্নবোৰক এটা চিন প্ৰশ্নবোৰক চিনটোৰ প্ৰশ্নৰ উত্তৰটো যাতে সঠিক সময়ত সঠিক সদ্বৱহাৰ হয় তেওঁলোকৰ মূল্য তেওঁলোকৰ যি মাননি আছে সেইখিনি বৃদ্ধি হয় সেইটোৱে বিচাৰিছোঁ কিয়নো বহুত কষ্টৰ মাজে বহুত কষ্টৰ মাজেৰে তেওঁলোকে দিন পাৰ কৰিব লগা হৈছে বৰ্তমান যদি আমি চাওঁ এজন দৈনিক শ্ৰমিকে কাম কৰাৰ বিনিময়ত এদিনত যদি পাঁচশ টকা লয় তেওঁ কিমানখিনি পায় মাহেকত যদি কৰিবলৈ হয় কিন্তু তাৰ বিপৰীতে অংগনবাদী কৰ্মী সহায়িকাসকলে আপোনালোকে কি পাই আছে মাননীয়ে কয় নে মজুৰিয়ে কয় ত' সেইখিনি কিমান কি টকা পাইছে সঁচাকৈ বহুত এটা দুখ লগা বিষয় এই কর্মী সহায়িকাসকলৰ মাননীয়ে যাতে অতি সোনকালে বৃদ্ধি কৰে সেইটোৱে বিচাৰিছোঁ মুঠৰ তেওঁলোকৰ সমস্যা দূৰ হওক